সকলোকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি পনীৰৰ ৰেচিপি। খুবেই জুতি লগা এই পনীৰৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। আৰু যিসকলে মোক আগতেই ছাবস্ক্ৰাইব কৰি মোক সঁহাৰি জনাইছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত ধন্যবাদ জ্ঞাপন কৰি আজিৰ ৰেচিপিটো আৰম্ভ কৰিছোঁ। পনীৰৰ ৰেচিপিৰ বাবে পনীৰ ল'ব লাগিব 100 গ্ৰাম। পনীৰখিনি জোখত কাটি ল'ব। কেপচিকাম এটা জোখত কাটি ল'ব। কেইটামান কেঁচা মটৰ ল'ব লাগিব আৰু নহৰু আৰু আদাখিনি খুন্দি ল'ব আৰু বিলাহীৰ পেষ্ট লাগিব সৰু সাইজৰ এটা। আৰু বাকি মছলাখিনি ভিডিঅ'টো বনাওঁতে দেখুৱাই যাম, স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। পেন এখন গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল চাহ চামুচেৰে এচামুচ দি দিব আৰু এতিয়া তাত খুন্দি লোৱা নহৰু আৰু আদা আৰু কেঁচা জলকীয়াৰ পেষ্টখিনি দি দিব আৰু অলপ সময় ভাজি ল'ব। এতিয়া বনাই লোৱা বিলাহীৰ পেষ্টটো দি দিব লাগিব আৰু বিলাহীৰ কেঁচা গন্ধ গুচি যোৱালৈকে ভাজিব লাগিব। এতিয়া জিৰা গুড়ি, ধনিয়া গুড়ি, গৰম মছলা গুড়ি, সোৱাদ অনুসৰি নিমখ, হালধি দি পুনৰ অলপ সময় ভাজিব লাগিব। এতিয়া মটৰ কেইটা দি দিব আৰু মটৰ কেইটা দিয়াৰ পিছতো 2 পৰা 3 মিনিট মান সময় ভাজিব লাগিব। দুই 3 মিনিট ভজাৰ পিছত তাত কাটি লোৱা কেপচিকামখিনি দি দিব আৰু পুনৰ ভাজিব লাগিব 2 পৰা 3 মিনিট সময়। গেছৰ জুই ল' ফ্লেমত ৰাখি ভাজিব লাগিব। এতিয়া পনীৰৰ টুকুৰা কেইটা দি দিব আৰু পনীৰৰ টুকুৰা কেইটা দিয়াৰ পিছত মটৰ আৰু কেপচিকামৰ সৈতে পুনৰ 2 মিনিট সময় ভাজি ল'ব। গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখি ভাজিব লাগিব। এতিয়া অলপমান পানী দি দিব তাৰপিছত ভালকৈ মিহলাই ল'ব লাগিব। পানীখিনি দিয়াৰ পিছত ভালকৈ উতলিবলৈ দিব। ভালকৈ উতলি যেতিয়া অলপমান ঘন হৈ আহিব তেতিয়া তাত কাটি লোৱা ধনিয়া পাত দি দিব। ধনিয়া পাতখিনি দিয়াৰ পিছত 1 মিনিট মান সময় উতলাব লাগিব। এয়া দেখিছেনে পনীৰৰ ৰেচিপিটো দেখিবলৈ ইমান ধুনীয়া হৈছে। দেখিবলৈ যেনেকুৱা ধুনীয়া হৈছে খাবলৈ ঠিক তেনেকুৱাই ধুনীয়া হৈছে। বেছি মছলাৰ ব্যৱহাৰ নকৰাকৈ বনোৱা মোৰ এই পনীৰৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ।